অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই গিনিজ বুকত বিহু নাচনীৰে অভিলেখ সৃষ্টি কৰাৰ যি পৰিকল্পনা লৈছিল আৰু সেই পৰিকল্পনাৰ আৰম্ভণিৰ পৰাই কেনে লাগিছিল আৰু আমি বিভিন্ন সময়ত দেখিছিলোঁ আৰু বিশেষভাৱে মঙলৈ বহুকেইগৰাকী শ নাচনীয়ে অভিযোগ তুলিছিল আৰু আপোনালোকৰ মাধ্যমতে তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল যে যোগ্য নাচনীক বঞ্চিত কৰি অযোগ্য নাচনীক নিৰ্বাচিত কৰা হৈছিল আৰু শেহতীয়াভাৱে আমাৰ হাততলৈ কিছু তথ্য আহি পৰিছে আৰু সেই তথ্যখিনিত আমি দেখিছোঁ যে প্ৰায় মানে 21গৰাকী নাচনীক ৰিজেক্ট কৰা হৈছে যোৱা 30 তাৰিখে আৰু এই যি 21গৰাকী নাচনীক ৰিজেক্ট কৰা হৈছে 3গৰাকী সমল ব্যক্তি বুলি কোৱা হৈছে মানে বিশেষজ্ঞ আচলতে তেওঁলোকে কি হিচাপে বিশেষজ্ঞ হ'ল সেইটো নাজানো আৰু তেওঁলোকে এই যে যিসকলক ৰিজেক্ট কৰিছে সেইসকলৰ 21জনৰ ভিতৰত এজনক বাদ দি লুনা ডেকা বুলি এজনক বাদ দি বাকী আটাইকেইজনীয়ে ইতিমধ্যে তেওঁলোকৰ ব্যক্তিগত একাউণ্টছত 3000কৈ টকা পাইছে গতিকে এই তেনেকুৱা এটা পৰ্যায়ত যোৱাৰ পিছতো আকৌ এই যে এইকেইজনক কেঞ্চেল কৰা হ'ল বা ৰিজেক্ট কৰা হ'ল তাৰ জৰিয়তে এই কথাটো প্ৰমাণিত হৈছে যে বিহু নাচনী নিৰ্বাচনৰ নামত বা বিহুৱা নিৰ্বাচনৰ নামত সমগ্ৰ অসমতে এটা মানে জালিয়াতি চলি আছে চিণ্ডিকেট ৰাজ চলি আছে আৰু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইয়াত মানে তীব্ৰ গৰিহণা জনাইছোঁ আৰু আমি ধিক্কাৰ জনাইছোঁ অসম চৰকাৰ যদি বিশ্ব ৰেকৰ্ড কৰিব খুজিছে সঁচাই যদি বিহুক সঠিকভাৱে সঠিক মঞ্চত উপস্থাপন কৰিব বিচাৰিছে তেতিয়াহ'লে প্ৰতিগৰাকী যিসকলে বিহু নাচে অসমীয়াৰ প্ৰতিগৰাকী অসমীয়াতে য'ত বিহু আছে কিন্তু তেখেত সকলোকে নাচাৰ সুবিধাটো কিয় দিয়া অহা নাই নিৰ্দিষ্ট কিছুমান মানুহৰ হাতত কিহৰ কাৰণে সপি দিয়া হৈছে নে নিৰ্দিষ্ট কিছুমান মানুহৰ জৰিয়তে কিছুমান নিৰ্দিষ্ট মানুহক মানে পইচা দিয়াৰ ব্যৱস্থাটো কৰা হৈছে আৰু প্ৰকৃতাৰ্থত এই যে চিণ্ডিকেট চলিছে আৰু বিভিন্ন মাধ্যমৰ জৰিয়তে এই প্ৰকাশ হৈছে এই কথাখিনিৰ শেহতীয়াভাৱে এইটো প্ৰমাণ হৈছে মই এইখিনি আপোনাক দেখাইছোঁ চাওক আপোনালোকক দেখাইছোঁ যে এটা একাউণ্টছত পইচা সোমাইছে 3000 টকা কাৰণ এইটো অসম চৰকাৰে মানে চেলাৰী হিচাপে দিছে প্ৰতিগৰাকী বিহুৱা বা বিহুৱতীলৈ গতিকে এই ক্ষেত্ৰত আমি আজি দৰঙৰ মাননীয় উপায়ুক্তগৰাকীক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰা এটা অভিযোগ উত্থাপন কৰিছিলোঁ আৰু অভিযোগ উত্থাপন কৰাৰ পিছত তেখেতে বিষয়টো ততাতৈয়াকৈ বিবেচনা কৰি এই যি 21জনীয়া এই তালিকা আছিল এই তালিকাখনৰ আটাইখিনিকে পুনৰ মানে নাচিবলৈ দিয়াৰ মানে তেখেতে মানে পোষকতা কৰিছে বা তেওঁ অনুমোদন জনাম বুলি তেখেতে কৈছে কিন্তু এতিয়া কথাটো হ'ল যে শ নাচনী দৰঙৰ শ নাচনীক ৰিজেক্ট কৰা হ'ল কোনো কাৰণ নোহোৱাকৈ উপযুক্ত নাচনীক আৰু অনুপযুক্ত নাচনী এতিয়াও তাৰমানে হয়তো এই যি 200জনীয়া তালিকা আছে তাতে ওলাব গতিকে ইয়াতে উপযুক্ত তদন্ত হ'ব লাগে আৰু কি কাৰণত এনেধৰণে মানে হেৰি নাকচ কৰা হৈছে বা অযোগ্য ঘোষণা কৰা হৈছে ইয়াৰ নিশ্চয় ইয়াৰ অন্তৰালত কিছু যে অসৎ উদ্দেশ্য থকা মানুহ তাতে জড়িত হৈ আছে সেই কথাটো প্ৰমাণিত হৈছে আৰু এই যি 3গৰাকী ইয়াতে মানে সমল ব্যক্তি বুলি কোৱা হৈছে এই 3গৰাকীও জড়িত আছে এই গোটেই প্ৰক্ৰিয়াবিলাকত গতিকে এওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে তেওঁলোকে কি কাৰণত ৰিজেক্ট কৰিলে আকৌ এতিয়া কিহৰ কাৰণে আকৌ তেখেতসকলক এতিয়া দিবলগীয়া হ'ল বা দিবলগীয়া পৰ্যায়লৈ আহিছে গতিকে এইবিলাকক অযোগ্য ঘোষণা কৰিব লাগে আৰু প্ৰকৃতাৰ্থত সঁচা অৰ্থত যিসকলে বিহু কৰি আছে জিলাভিত্তিত সেই অনুষ্ঠানবিলাকক দায়িত্ব দিব লাগে কাৰণ আমাৰ দৰঙত বিহু সুৰক্ষাৰ বাবে কেইবাখনো মঞ্চ আছে গতিকে সেই মঞ্চবিলাকক দায়িত্ব দিব লাগে আৰু যিবিলাক তেনেধৰণৰ অনুষ্ঠানৰ লগত জড়িত নাই কেৱল মানে বহাগত কুলিকাতে কি দৰে ওলোৱা মানুহ কিছুমান আছে এই তেওঁলোকে গোটেই আমাৰ কৃষ্টি সংস্কৃতি ধ্বংস কৰিছে গতিকে সেইবিলাকক বাদ দি প্ৰকৃতাৰ্থত যিবিলাক মাটিৰ মানুহক এনেধৰণৰ দায়িত্ববিলাক দিব লাগে এ চি ৰুমত বহি থকা মানুহক এনেধৰণৰ দায়িত্ব দিয়া অনুচিত তো অতি লজ্জাজনক ধিকাৰজনক অসমীয়া কৃষ্টি সংস্কৃতি আৰু বিহু অসমীয়াৰ বাপতি সাহন আৰু মেৰুদণ্ড এই মেৰুদণ্ডক লৈও তাৰমানে মানে অতি কুটিল ৰাজনীতি কৰা হৈছে গতিকে এনে কুটিল ৰাজনীতি কৰাটো তাৰমানে জাতিটোৰ বাবে লৈ মানে অতি পৰিতাপৰ বিষয় লজ্জাজনক বিষয় আৰু এই যিটো কাণ্ড হ'ব পাৰিছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত মানে নিজে তদন্ত ঘোষণা কৰক আৰু যি অসমৰ প্ৰতিখন জিলাতে এই কাৰবাৰটো হৈছে এনেধৰণে যোগ্য নাচনী
আঁচনিক বঞ্চিত কৰি যিসকলে যিসকলক তাৰমানে সমল ব্যক্তি হিচাপে দিয়া হৈছে বা কি বুলি কয় সেইটো দিয়া হৈছে, তেখেতসকলে নিজৰ মানে অঙহী বঙহী বা তেনেধৰণৰ নাচনী যে নিৰ্বাচিত কৰিছে সেই কথাটো এই আজিৰ এই কাগজখনৰ দ্বাৰাই গোটেই কথাখিনি প্ৰমাণিত হৈছে। কাৰণ ৰিজেক্ট কৰাৰ পিছত আকৌ এইসকলক আকৌ পুনৰ অন্তৰ্ভুক্ত কৰাৰ কাৰণে দৰঙৰ মাননীয় উপায়ুক্তই ব্যৱস্থা ল'বলগীয়া পৰ্যায় এটা হৈছে। নিশ্চিতভাৱে এই গোটেই কথাটো আমি কৈছোঁ যে টকা টকা টকাৰ কাৰণে যিকোনো কামেই কৰিব পাৰে। এতিয়া 3000 টকা কৰি দিছে, হয়তো এওঁলোকে কিজানি তেওঁলোকে যিটো কমিছন বিচাৰিছিল কমিছনটো কিজানি দিয়া নাছিল, নিদিয়াৰ কাৰণে ৰিজেক্ট কৰিছিল। যেতিয়া আমাৰ জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা অভিযোগ গ'ল বা অন্যান্য অভিযোগবিলাক আহিল, তেওঁলোকক পুনৰ অন্তৰ্ভুক্ত কৰিবলৈ বাধ্য হ'ল।